নিজৰ প্ৰেমিকক বিচাৰি পাকিস্তানৰ পৰা ভাৰত পোৱা সীমা হাইদাৰ আৰু ভাৰতৰ শচীন এই দুয়োৰে প্ৰেম কাহিনী আৰু লগতে বাকীখিনি কথাই যেতিয়া সংবাদ শিৰোনাম ভাৰতত দখল কৰি আছে পাকিস্তানত সংবাদ শিৰোনাম দখল কৰি আছে এইখিনি খবৰৰ মাজতে পোহৰলৈ আহিছিল আচলতে ভাৰতৰ আঞ্জুৰ কথা আঞ্জু এগৰাকী 34 বছৰীয়া বিবাহিতা মহিলা যি বৰ্তমান ভাৰতত নাই অঞ্জু পালেগৈ পাকিস্তান নিজৰ স্বামীক জয়পুৰলৈ যাম বুলি কৈ পাকিস্তান পোৱা আঞ্জু এতিয়া পাকিস্তানৰ ফাতিমা আঞ্জু যে বৈধ ধৰণে আটাৰী বৰ্ডাৰৰ মাজেৰে পাকিস্তান পাইছিলগৈ নিজৰ ফেচবুক ফ্ৰেণ্ডক লগ ধৰিবলৈ যি ফেচবুক ফ্ৰেণ্ড নাছৰুল্লাৰ সৈতে তেওঁৰ চিনাকি 2019 চনৰ পৰা সেই নাছৰুল্লাৰ সৈতে এতিয়া বিবাহ পাশত আবদ্ধ হ'ল আঞ্জু আৰু এই খবৰ এতিয়া পাকিস্তানৰ মিডিয়াত সৰ্বত্ৰে চৰ্চিত পাকিস্তানৰ মিডিয়াই এইখিনি দাবী কৰিছে যে আঞ্জু এতিয়া হৈ পৰিছে পাকিস্তানৰ ফাতিমা কিয়নো আঞ্জুৱে ইতিমধ্যে নাছৰুল্লাৰ সৈতে 29 বছৰীয়া সেই যুৱকজনৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছে আঞ্জুৱে এতিয়া ইছলাম ধৰ্ম গ্ৰহণ কৰিছে আঞ্জুৱে ইছলাম ধৰ্ম গ্ৰহণ কৰিছে সম্পূৰ্ণ যি ইছলাম ধৰ্মীয় ৰীতি নীতিৰে তেওঁলোকৰ দুয়োৰে বিবাহ অনুষ্ঠিত হৈ গৈছে অৰ্থাৎ নিকাহ অনুষ্ঠিত হৈ গৈছে আঞ্জু গৈছিলগৈ খাইবাৰ পাখতুনখোৱা য'ত নাছৰুল্লাই বসবাস কৰে বা নাছৰুল্লাৰ য'ত ঘৰ নাছৰুল্লা যি আচলতে তেওঁৰ ঘৰৰ পাঁচজন ভায়েকৰ ভিতৰত বা পাঁচ ভাতৃৰ ভিতৰত আটাইতকৈ কনিষ্ঠ সেই নাছৰুল্লাৰ সৈতে আঞ্জুৱে বিবাহ পাশত আবদ্ধ হোৱা বুলি খবৰ এতিয়া চাৰিওফালে চৰ্চিত হৈছে বিশেষকৈ এই বিয়াখন এই নিকাহ এক স্থানীয় খাইবাৰ পাখতুনখোৱাৰ আপাৰ ডিৰৰ এক স্থানীয় আদালতত বিবাহত হৈ যোৱা বুলি পাকিস্তানৰ মিডিয়াই দাবী কৰিছে এই খবৰৰ যিধৰণে চৰ্চা আচলতে দুয়োখন দেশতে হৈছে আচলতে এই বিয়াৰ বা এই নিকাহৰ খবৰ পোহৰলৈ অহাৰ ঠিক পূৰ্বে অৰ্থাৎ এদিন পূৰ্বে আঞ্জুৱে দাবী কৰিছিল যে তেওঁ বৈধ ধৰণে পাকিস্তানত আহি প্ৰৱেশ কৰিছে তেওঁৰ এমাহৰ ভিজাৰ ম্যাদ আছে তেওঁৰ হাতত ভিজা আছে আৰু এই ভিজাৰ ম্যাদ উকলাৰ পূৰ্বে তেওঁ আচলতে আগষ্টৰ 20 তাৰিখে তেওঁ ভাৰতলৈ উভতি আহিব মন কৰিবলগীয়া যে আঞ্জুৰ স্বামী অৰবিন্দক আঞ্জুৱে জয়পুৰলৈ যাম বুলি কৈ পাকিস্তান পাইছিলগৈ আঞ্জু আৰু অৰবিন্দৰ এগৰাকী 15 বছৰীয়া কন্যা আছে এটি 6 বছৰীয়া ল'ৰা সন্তানো আছে আঞ্জুৱে প্ৰথমে দাবী কৰিছিল যে তেওঁ ফেচবুক ফ্ৰেণ্ড নাছৰুল্লাক লগ ধৰি আঞ্জু উভতি যাব কিন্তু আচলতে এতিয়া যিখিনি কথা পোহৰলৈ আহিছে আঞ্জু যেন উভতি আহিবলৈ বিচৰা নাই এই বিয়াখন অনুষ্ঠিত হোৱাৰ এদিন পূৰ্বে যি ভিডিঅ' আচলতে আঞ্জুৱে বা আঞ্জুৱে যিখিনি কথা কৈছিলে ভাৰতৰ আঞ্জুৱে দাবী কৰিছিল যে সম্পূৰ্ণ তেওঁ সুৰক্ষিত অৱস্থাত আছে আৰু তেওঁ ভাৰতলৈ উভতি আহিব কিন্তু আচলতে এতিয়া এই বিয়াখন হোৱাৰ পিছতে এই প্ৰশ্নবহুতৰে মনলৈ আহিছে যে সঁচাকৈয়ে কেতিয়াকৈ আঞ্জু উভতি আহিব ভাৰতলৈ 2019 চনত ফেচবুকৰ জৰিয়তে দুয়োৰে চা চিনাকি হৈছিল অৰ্থাৎ আঞ্জু আৰু নাছৰুল্লাৰ আৰু ঠিক তেতিয়াৰে পৰা তেওঁলোকৰ সম্পৰ্ক আছিলে বন্ধুত্ব গঢ়ি উঠিছিল আৰু শেহতীয়াকৈ আচলতে এই ধৰণেও চৰ্চা হৈছে যে খাইবাৰ পাখতুনখোৱা আৰু লগতে বিভিন্ন পৰ্যটনস্থলীসমূহত নাছৰুল্লা আৰু আঞ্জুৱে ফুৰিবলৈ গৈছে হাতত হাত ধৰি যি নহওক এই ভিডিঅ' আচলতে পোহৰলৈ আহিছে এফালে আৰু সমান্তৰালকৈ আঞ্জুৱে ফাতিমা নাম লৈ এতিয়া ইছলাম ধৰ্ম গ্ৰহণ কৰা বিষয়টোও আহিছে পোহৰলৈ যি নহওক এইখিনি কথা চৰ্চাত থকাৰ মাজতে এতিয়া ভাৰতত আচলতে তেওঁৰ যি পৰিয়ালৰ লোক আছে তেওঁলোকে এক প্ৰকাৰ আশা কৰি আছিল যে আঞ্জু উভতি আহিব ইয়াৰ মাজতে এই খবৰটোৱে কিন্তু ক'ৰবাত নহয় ক'ৰবাত কিছু প্ৰশ্নৰো সৃষ্টি কৰিছে আঞ্জু উভতি আহিবনে যিহেতু আঞ্জু ইতিমধ্যে হৈ পৰিছে ফাতিমা